নমস্কাৰ, মই ধ্ৰুৱৰাজ অসম, পেছাত এজন কেব চালক। এয়া মোৰ প্ৰাথমিক পৰিচয়। লাইভত অহাৰ মূল কাৰণ হ'ল অ'লা উবেৰ নামৰ দুটা ব্যক্তিগত প্ৰতিষ্ঠানে আমাৰ দৰে সাধাৰণ কেব চালকখিনিক যি হাৰাশাস্তি কৰিছে সেই বিষয়ে মোৰ মনৰ নিজা কিছু বক্তব্য আপোনালোকৰ ওচৰত প্ৰকাশ কৰিব ওলাইছোঁ। আজি 4 বছৰমানৰ আগতে মই এখন গাড়ী লৈছিলোঁ। তেতিয়া আপোনাৰ কোম্পানীয়ে আমাক এনেকুৱাকৈ প্ৰফিট দেখাইছিলে যে আপোনালোকে গাড়ী কিনক আৰু শ্ৰম দিয়ক, আমি শ্ৰমৰ দুগুণ লাভ দিম আপোনালোকক। কোম্পানী দুটাৰ প্ৰবঞ্চনাৰ জালখনত ইমানবোৰ অসমীয়া ল'ৰা সোমাই পৰিল, গমেই নাপালে যে লাহে লাহে জালখন চেপি আমাক মানে টেটুত চেপি ধৰিব। মেক্সিমাম অসমীয়া ল'ৰাই বন্ধন প্ৰচেষ্টা গোটৰ লোন ল'লে, লোন লৈ পেলাই স্বাভিমানেৰে জীয়াই থকাৰ সপোন দেখি গুৱাহাটীলৈকে ঢাপলি মেলিলে। কিন্তু আজি তাৰিখত এজন এনেকুৱা ড্ৰাইভাৰ দেখাই দিয়ক যাৰ মুখত হাঁহি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান মৰ্মে সমগ্ৰ বিশ্বত যেতিয়া কৰোণা ভাইৰাছ আৰম্ভ হৈছিলে, আমাৰ ভাৰতবৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান মৰ্মে সকলো ৰাইজৰ লগতে আমাৰ চালক বন্ধুসকলেও ঘৰত নিজক ৰাখিছিলে, ক'তো ওলাই যাব পৰা নাছিলে। আপোনালোকে ভাবক, এজন এজন চালকৰ হাতত কেইটকা মানে জমা থাকে যে এই ইসাজৰ পিছত সিসাজ খাবলৈ। কোনো এজন চালকৰ বহুত টকা জমা নাথাকে। যদি জমা থাকিলে হয় তেতিয়াহ'লে গাড়ী চলাই আহি পেলাই ভাত নাখালে হয়, বেলেগ কাম কৰি ভাত খালে হয়। আপোনাৰ বুকু ফাটি যাব যেতিয়া আপুনি দেখিব আমাৰ চালক বন্ধুসকলৰ ল'ৰা ছোৱালী, কণমান ল'ৰা ছোৱালীবিলাকে যেতিয়া প্লে কাৰ্ড লৈ লৈ কৈছিলে আমাক খাবলৈ দিয়ক, আমাক জীয়াই থাকিবলৈ দিয়ক, তেতিয়া আমাৰ ভাষা কোনো বুজি পোৱা নাছিলে। সেই কণকণ বাচ্চাৰ প্ৰতি কোনো এখন চৰকাৰী আঁচনি ঢুকি পোৱা নাছিলে। কিয়? 3,30,00,000 মানুহৰ মাজত আমাৰ এই 16,000 চালক বন্ধু মানুহ নহয় নে অন্য গ্ৰহৰ পৰা অহা? পেটৰ তাৰণাত পৰি আত্মসন্মানেৰে কাম কৰিম বুলি গুৱাহাটীলৈকে ঢাপলি মেলি আহিছিলোঁ। আমি চৰকাৰৰ ওচৰত আন্দোলন কৰি ফুৰা নাই, আমাক চাকৰি দিয়ক, আমাক চাকৰি দিয়ক। আমাক জীয়াই থাকিবলৈ কাৰণে আমি নিজেই কাম কৰিব পাৰোঁ, আমাক দুটকীয়া চাউল নালাগে। টেকন'লজি আহিছে, ভাল কথা, টেকন'লজিক আমি ছাপোৰ্ট কৰোঁ। কিন্তু টেকন'লজি আমাক ডিঙিত চেপি ধৰিব, এইটো কেনেকৈ সহ্য কৰিম? চৰকাৰে কিয় নীৰৱ ভূমিকা পালন কৰি আছে? চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ ভূমিকাত আমাৰ সন্দেহ হৈছে। কোনোবা দল সংগঠনে পইচা খাই আছে নেকি? আজি 30% আমাৰ পৰা কমিছন লৈছে। আপুনি অসমীয়া ল'ৰাই কাম কৰা এনেকুৱা এটা ব্যৱসায়িক প্ৰতিষ্ঠান দেখাই দিয়ক যোনটোত 30% মাৰ্জিন পায়। কোনটো ব্যৱসায় এনেকুৱা আছে য'ত 30% লাভ পায়? ক'তোতো আজি তাৰিখত 30% লাভ নাপায়। আমাৰ পৰা কাটিছে, পেট্ৰলৰ দাম বাঢ়ি গ'ল, ডিজেলৰ দাম বাঢ়ি গ'ল, কোম্পানীয়ে কাটিব 30%। 100 টকা ভাড়া মাৰি আপুনি কোম্পানীক যদি 30% দিব লাগে, আপোনাৰ হাতত থাকিলে 70 টকা, 70 টকা আপোনাৰ গাড়ীত তেলত কিমান গ'ল? 50 টকা। কিমান থাকিলে আপোনাৰ ওচৰত? 50, 60, 80 টকা গুচি গ'ল, 20 টকা থাকিব। মানে এনেকুৱা মূৰ্খ নেকি আমি? ধাৰ ঋণ কৈ 100 টকামান পইচা গোটাই আনি ৰাস্তাত ছটিয়াই দিছোঁ আৰু 1-2 টকাকৈ আমি বুটলি আছোঁ। গতিকে মই আমাৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, এই ক্ষেত্ৰত আমাৰ চালক বন্ধুসকলৰ হৈ অলপ কিবা চিন্তা কৰক। ক'ত যাব? মোৰ হাতত এনেকুৱালৈকে তথ্য আছে। মই দুদিনমানৰ আগত এটা ফেচবুক পোষ্ট কৰিছিলোঁ, তেতিয়া মোক মেছেজ কৰিছে 10জনমান চালকে, কৈছে আমি GSOত ছুইচাইড কৰিম পাৰে। এইটো ভাবক, আমাৰ মনৰ কথাখিনি বুজক, বহুত কষ্টত আছোঁ আমি। আপুনি ভাবক, ৰাতিপুৱা 8টা বজাৰ পৰা ৰাতি 12টা বজালৈকে কাম কৰি যদি ঘৰত খাবলৈ আপুনি যোগাৰ দিব নোৱাৰিব, তাৰপাছত মানুহৰ মানসিকতা ভালেই থাকিব নেকি? 16,000 ল'ৰা আছে, আপুনি গুৱাহাটীৰ ৰাজপথত সোধক, ড্ৰাইভাৰটো কেতিয়াও বেয়া হ'ব নোৱাৰে। হয়, কোনোবা 2-1জন ড্ৰাইভাৰ বেয়া, কিন্তু প্ৰতিটো ড্ৰাইভাৰে বেয়া বুলি কেতিয়াও ক'ব নোৱাৰে। আজি যদি ড্ৰাইভাৰবিলাক বেয়া হ'ল হয় গুৱাহাটীখন ইমান সুন্দৰকৈ পৰিচালনা হৈ নাথাকিলে হয়, কেব চালকখিনিৰ এই গুৱাহাটীখন সজোৱাত যথেষ্ট অৰিহণা আছে, প্ৰতিটো মানুহক সহযোগিতা আগবঢ়াই গৈ আছে। ক'ত কি কৰিলে আপোনালোকে? মাত মাতা আজি দল সংগঠন, জাতীয় সংগঠন, কোনোতো আমাৰ চালক বন্ধুসকলৰ কাৰণে মাত মাতা নাই? আমি জীয়াই থাকিব নালাগে নেকি? সমস্যাবিলাক চাব আপোনালোকে অকণমান মই যেতিয়া প্ৰাথমিক অৱস্থাত অ'লা উবেৰত আহিছিলোঁ তেতিয়া মোৰ সাম্যক জ্ঞানেৰে কৈ আছোঁ, তেওঁলোকে ডাঙৰ ডাঙৰ হোৰ্ডিংছ মাৰিছিলে, আপোনালোকে মাহত 1,00,000 টকা কামাওক, 1.5 লাখ টকা কামাওক, হোৱা নোহোৱা প্ৰলোভন দিছিলে। আমিও তেনেকৈ ধাৰ ঋণ কৰি পেলাই টেটু গুৰিলৈকে বন্ধন প্ৰচেষ্টা, ধাৰৰ বোজা, গাড়ীৰ ফাইনেন্স, এইখিনি লৈ পেলাই আমি গাড়ীখন তেওঁলোকক ইনভেষ্ট কৰিলোঁ। তেওঁলোকে ক'লে আপোনালোক ড্ৰাইভাৰ নহয়, আপোনালোক পাৰ্টনাৰ,
আমাক আমাক ধুনীয়া ধুনীয়া ভিডিঅ' দেখুওৱা হ'ল য'ত ভাল ভাল ড্ৰেছ পিন্ধি ষ্টেণ্ডাৰ্ড গাড়ী চাফা হৈ থাকিব নহ'বা এচি চলি থাকিব এনেকুৱা এনেকুৱা প্ৰলোভন দিয়া হ'ল যে আমি ভাবিলোঁ যে নাই কামটোতো ইমান বেয়া নহয় সসন্মানেৰে কাম কৰিব পাৰিম গাড়ী চলোৱাটোনো কিহৰ লাজৰ কথা নিজৰ গাড়ী নিজেই চলাম তো এইবিলাক ধুনীয়া ধুনীয়া আমি সপোন দেখি পেলাই গুচি আহিলোঁ গুচি অহাৰ পিছত লাহে লাহে তেওঁলোকে আমাক দুমাহ এমাহ তেনেকৈ চলিব দিলে তাৰপিছত লাহে লাহে তেওঁলোকে 14% আমাৰ পৰা কমিশ্যন কাটিব ল'লে তাৰপিছত তেওঁলোকে প্ৰতিদিনাখনে ডে বাই ডে তেওঁলোকে তেওঁলোকৰ ৰুল সলনি কৰি গৈ আছে ৰুলবিলাক এনেকুৱা আমাৰ ডিঙিত মানে টানি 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 আমাক উশাহ লোৱা এতিয়া এইটো পৰ্যায় পাইছে আমি উশাহ ল'ব নোৱাৰোঁ চাব আপুনি তেল আপোনাৰ পেট্ৰল আপোনাৰ মবিল আপোনাৰ ড্ৰাইভাৰ আপোনাৰ গাড়ী মেইনটেনেঞ্চ আপোনাৰ ৰাতি 12টা মাজত যেতিয়া গাড়ীত পেছেঞ্জাৰ উঠি দুই এজন মদাহী মানুহ কাষ্টমাৰো কেতিয়াবা জীৱনত নোপোৱা নহয় তেওঁলোকে ভাড়া নিদি গুণ্ডামী কৰি গুচি যায় সেই জেংটোৰ কাৰণেও আপুনি আপুনি দায়ী পইচা নিদিয়াকৈ গ'লেও আপুনি কোম্পানীক 30% কমিশ্যন দিবই লাগিব তাৰ কাৰণেও আপুনি দায়ী আৰে ইমান কোনটো আমাক ন্যায় কৰক কোম্পানী দুটাক নাকি নগাবলৈ চৰকাৰ এখন আছেনে নাই মই বুজি পোৱা নাই ক'ত মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আপোনাক আপোনাৰ সততাক মই সদায় চেলুট কৰোঁ শ্ৰদ্ধা কৰোঁ আপোনাক ভাল পাওঁ কিন্তু আপোনাৰ মন্ত্ৰীসভাৰ কোনোবা এজন এনেকুৱা মন্ত্ৰী আছে নেকি যাৰ পকেটলৈ কিবা মোটা অংকৰ কমিশ্যন গৈ আছে তদন্ত কৰক এই বিষয়ে আমি আমিওখিনি মানুহ আমাক চলিব দিয়ক আমাৰ বাচ্চা আছে ল'ৰা ছোৱালী আছে ঘৰ সংসাৰ আছে 16,000 ল'ৰা মুখলৈ চাওক আপুনি মানুহ পঠিয়াওক অল অভাৰত ৰাস্তাত ছাৰ্ভে কৰিবলৈ পঠিয়াওক ড্ৰাইভাৰবিলাকৰ মনৰ যন্ত্ৰণা বুজক নহ'লে কিবা এটা বিকল্প ব্যৱস্থা উলিয়াওক তাৎক্ষণিকভাৱে কি কৰিম আজি বিশ্বাস আপোনালোকে বিশ্বাস কৰে নাজানে যে কোনো এটা ড্ৰাইভাৰে হয়তো লকডাউনৰ সময়ৰ পৰা এতিয়ালৈকে ৰুম ভাড়া দিব পৰা নাই ব্যক্তিগতভাৱে মই দিব পৰা নাই আজি 8-9 মাহ ৰুম ভাড়া কি কৰিম ক'ত যাম আমিবোৰ বেয়া ইমান বেয়া বেয়া মানসিকতা যদি থাকিলে বেয়া কাম কৰিলে ইমানখিনিও কৰিব নোৱাৰোঁ প্ৰতিটো অলা উবেৰৰ আপোনালোকে অলপ অলপ তদন্ত কৰক বুজিব প্ৰতিটো সমস্যাই ড্ৰাইভাৰ মোৰ ওপৰত জাপি দিয়ে য'তেই যি প্ৰব্লেম হ'ব ভুগিব আপুনি অলাই আপোনাক একো বুজি নাপায় কাষ্টমাৰ কেয়াৰত যেতিয়া ফোন কৰিব হা ছাৰ আপোনাৰ পৰিচয় নিমে সমস্যাটো হ'ল ছাৰ এইখিনি কৈ পেলাই থৈ দিব ক্ষমা কৰে বুলি ক্ষমা কৰিব বুলি কৈ থৈ দিব সমস্যাটো হ'ল ছাৰ কি ক'ব আপুনি বিৰক্তি হৈ গৈছোঁ আপোনালোকে বুজক এইটো মোৰ প্ৰথম লাইভ আৰু যদি কিবা ব্যৱস্থা নাপাওঁ তেতিয়াহ'লে খুব জংগী হৈ যাম আৰু নিজক ক'ৰবাত নহয় ক'ৰবাত খলাই পেলাম কাম কৰি জীয়াই থাকিবলৈ দিয়ক আত্মসন্মানে জীয়াই থাকিবলৈ স্বমানে জীয়াই থাকিবলৈ দিয়ক আমি কোনো ল'ৰাই আপোনালোকৰ পদূলিত চাকৰিৰ বাবে ধৰ্ণা দিবলৈ যোৱা নাই ৰজাঘৰীয়া পদূলিত চাকৰিৰ বাবে ধৰ্ণা দিবলৈ যোৱা নাই নতুন প্ৰযুক্তি আহিছে আমি সহযোগিতা আগবঢ়াইছোঁ সেই প্ৰযুক্তিত হয় তেওঁলোকেও পইচা লওক প্ৰযুক্তি ব্যৱহাৰ কৰিছে তাৰ বিনিময় লওক কিন্তু আমাক আমাৰ শ্ৰমৰ মূল্য দিয়ক আমাক টেটত চেপি পেলাই কিয় পইচা উলিয়াই আছে মোৰ হাতত মোৰ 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 তথ্য আছে মোৰ হাতত আজি 10টা ল'ৰাই কৈছে আমি জি এছ ৰোডত ছুইচাইড কৰিম এই মানুহখিনিয়ে কিমান মনত বেজাৰ পালে এই মানুহখিনি ছুইচাইড কৰাৰ নিচিনা এটা জীৱনৰ চূড়ান্ত সিদ্ধান্ত ল'বলৈ গৈ আছে ভাবিছে নেকি এই ল'ৰাখিনি অৰ্ধশিক্ষিত বা শিক্ষাই নাই সিহঁতৰ জীৱনত পঢ়া শুনা ল'ৰা উপায় নোহোৱা হৈ গৈছে বেয়া কাম কৰিব নোৱাৰে ভাল কাম কৰিও চলিব নোৱাৰে ৰাতিপুৱা 6টা বজাৰ পৰা চলাই ৰাতি 12টা বজালৈকে গাড়ী তাৰপাছত বাচ্চাক সদায় ফাঁকি ফাঁকি নতুন নতুন ফাঁকি দিবলগীয়া হৈছে বস্তু যোগাৰ দিব পৰা নাই কিতাপ যোগাৰ দিব পৰা নাই কি কৰিব এই ল'ৰাখিনিয়ে আৰু মই দল সংগঠনবোৰকো অনুৰোধ কৰিছোঁ আমিও আপোনালোকৰ মাজৰে এজন আমাক ইমান কিবা মানে নিজ মানসিকতাৰে নাচাব আমাকো অলপ ভাল ভাল দৃষ্টিৰে চাওক আমাৰ মনৰ বেদনাবিলাক বুজক আৰু আমাক সহযোগ কৰক আমি নোৱাৰা হৈ গৈছোঁ আমি ক'তো ধৰ্ণা দিবলৈ নোৱাৰা হৈ গৈছোঁ আজি যদি আমি ক'ৰবাত আন্দোলন এটা কথা কওঁ আন্দোলন আমাৰ নহয় কিয় কাৰণে নহয় আমাক ডিভাইড এণ্ড ৰুল পলিচি লগাই পেলাই আমি যদি দুটাই কালি চিঞৰি দিওঁ কালি হয়তো এইটো মোৰ একাউণ্টটো ব্লক কৰি দিব কিন্তু মোৰ কণ্ঠ ব্লক কৰিব নোৱাৰে মই প্ৰতিবাদ কৰিম কাৰণ মই বহুত কষ্ট পাইছোঁ মোৰ হাতত বিকল্প নোহোৱা হৈ গৈছে মই খাবলৈ নোপোৱা হৈ গৈছোঁ মই ৰুম ভাড়া দিবলৈ নোৱাৰা হৈ গৈছোঁ ঘৰত মই ফোন কৰিব নোৱাৰা হৈ গৈছোঁ গাড়ী EMI আছে প্ৰচেষ্টা গোটত ধাৰ আছে কাৰোৰে পৰা 1 টকা নোখোজোঁ কাম কৰিম চৰকাৰক বিনম্ৰ অনুৰোধ অলপ আমাৰ কাৰণে মাত মাতক অলপ আমাৰ কাৰণে ব্যৱস্থা লওক হাৰি গৈছোঁ আৰু জীৱনটোৰ পৰা কি কৰিম ক'ত যাম কিমান অত্যাচাৰ চাওক আপোনালোকে একো কৰিব নালাগে আপোনালোকে দুদিনমান জি এছ ৰোডত মানে খানাপাৰাৰ পৰা আপোনালোকে জালুকবাৰীলৈকে পল্টন বজাৰলৈকে আপুনি মানুহ পঠিয়াওক ড্ৰাইভাৰখিনি মৰ্মবেদনা বুজক
এই মানুহখিনি কি যন্ত্ৰণাত জি আছে কোনোবা এটা এজন চালক চালক বন্ধুৰ হাঁহি দেখে নেকি চাওক প্ৰতিজন চালক বন্ধু ষোল্ল হাজাৰ ল'ৰা তিল তিলকৈ মৰিব ওলাই আছে ফচি গৈছে কাম নকৰিলে নহয় মজবুৰি মই ফচি আছোঁ মই নিজে ফচি আছোঁ এক দিনটোত মই গাড়ীয়ে মানুহ মিলি পেলাই 500 টকা বচাব নোৱাৰোঁ তথাপিও মই ৰাতি 12টা বজালৈকে ডিউটি কৰোঁ ক'ত যাম নহ'লে 8 মাহটো ঘৰত বহিলোঁ সামান্য সাহায্য কোনো নাপালোঁ গাড়ীখন চলাওঁ গাড়ী এখন আছে কাৰণে মই মধ্যবিত্তি হৈ গ'লোঁ কোনো এটা আঁচনি মোক আজিলৈকে ঢুকি পোৱা নাই আমি মানুহ নহয় নেকি মই শেষত আকৌ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আপোনাক হাত জোৰ কৰি কৈছোঁ আপোনাক হাত জোৰ কৰি কৈছোঁ বুকুত হাত ৰৈ পেলাই কৈছোঁ অলপ অলপ আমাৰ কাৰণে চাওক আপুনি অকণমান ন্যায়িক ব্যৱস্থা কৰক আমাৰ ওপৰত বহিৰাগত প্ৰতিষ্ঠান দুটাক হয় নাকি লগাওক নহ'লে বিকল্প ব্যৱস্থা এটা কৰক আপোনালোকৰ ওচৰত বহুত সুবিধা আছে আজি বহুত আগুৱাই গৈছে দেশ আপোনালোকে টেকন'লজি নিজে হাতত ৰাখিব পাৰে আপোনালোকে নিজৰ টেকন'লজি বনাব পাৰে এটা ৱেব এটা এপছ এটা এপ্লিকেশ্যন বনাওঁতে বহুত কিবা নহয় বহুত চোকা চোকা ল'ৰা অসমত আছে আপোনালোকে সিহঁতক ব্যৱহাৰ কৰক আৰু এই অসমীয়া ল'ৰাখিনিক চলিব পৰাকৈ এটা ব্যৱস্থা কৰি দিয়ক আমি আপোনালোকৰ ওচৰত চাকৰি বিচাৰি নাযাওঁ আমি কাম কৰিম আমাৰ কামৰ মূল্য দিয়ক বহুত টকা পইচা লৈ বহুত ধনী হোৱাৰ ইচ্ছা নাই পেটে ভাতে জীয়াই থাকিব পৰা ইচ্ছা আছে যাতে বিপদত পৰিলে আনৰ ওচৰত যাবলগীয়া নহয় ইমানখিনি পইচা হ'লে আমাক আৰু একো নালাগে বাচ্চা ল'ৰা ছোৱালী পঢ়াব পাৰিব লাগে দুবেলা দুমুঠি ভালকৈ খুৱাব পাৰিব লাগে নিজে বহুত লাভ বিলাসৰ জীৱন কটাবলৈ আমাৰ সপোন নাই আপোনাক শেষবাৰ অনুৰোধ কৰিছোঁ এই ভিডিঅ'টো যদি মোৰ কোনোবা সতীৰ্থ বন্ধুৱে চাই আছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব চৰকাৰৰ ৰজাঘৰীয়া ঘৰত গৈ পৰক আৰু বিশ্বাস আছে যদি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই ভিডিঅ'টো পায় তেতিয়াহ'লে নিশ্চয় আমাৰ প্ৰতি সামান্যতম হ'লেও তেওঁ সঁহাৰি আগবঢ়াব মই এইখিনি সময়তে মোৰ সাধাৰণ পৰিচয় এটা দিব লৈছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মোৰ দাদা ৰহাৰ আঁচুৰ সাধাৰণ সম্পাদক আছিলে মোৰ দাদা 97ত আলফাই মাৰিছিলে সেইখিনি সময়ত আপুনি সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া অমিয় কুমাৰ ভূঞা গৈ পেলাই শ্বহীদ ঘোষণা কৰিছিলে মোৰ গোৱালপাৰা সৈনিক স্কুলত এডমিশ্যন হৈ গৈছিলে সেই জীৱন আলফাই কোঙা কৰাৰ ফলত আজি মই আহি চালকৰ আসনখন চালকৰ আসনত বহিবলগীয়া হৈছে নহ'লে মই সৈনিক স্কুলত পঢ়ি এজন ভাল আজিৰ তাৰিখত ভাল নাগৰিক হ'ব পাৰিলোঁ হয় মোৰ জীৱন ধ্বংস মই কৰা নাই মোৰ জীৱন ধ্বংস অসমীয়া এই আজিও যদি মই বিপথে যাওঁ তেতিয়াহ'লে ময়ো কাৰোবাৰ জীৱন ধ্বংস কৰিম সেইখিনি সময়ত চৰকাৰে যদি সেই বস্তুবিলাক আলফা চালফাবিলাক নাইকিয়া কৰি এটা ভাল যদি ডেভেলপমেণ্ট কৰিলে হয় তেতিয়াহ'লে আলফা জন্ম নহ'ল হয় মোৰ দাদা নুঢুকাল হয় আৰু মই আজি ভাল মানুহ হ'লোঁ হয় আপুনি গৈ পেলাই মোৰ ঘৰত আমাৰ ঘৰত গৈ শ্বহীদবেদী বনালে শ্বহীদ ঘোষণা কৰিলে আৰু এজন শ্বহীদৰ ভায়েকে কৈ আছোঁ আপোনাক শ্বহীদৰ পৰিয়াল হিচাপে আপোনাৰ ওচৰত মই চাকৰি বিচাৰি যোৱা নাই কাম কৰিব বিচাৰিছোঁ আৰু কামৰ মূল্য দিয়ক আমাক হাৰি গৈছোঁ আৰু ধন্যবাদ লাইভত অহাৰ অভ্যাস নাই তথাপিও বহুত ক্ষোভ মনৰ মাজত ক্ষোভ আছে এই ক্ষোভখিনি সামান্য প্ৰকাশ কৰিছোঁ মোৰ সতীৰ্থ বন্ধুসকলক অনুৰোধ জনাইছোঁ আপোনালোকে শ্বেয়াৰ কৰক যাতে আমাৰ মৰ্মবেদনাবিলাক চৰকাৰে উপলব্ধি কৰক মোৰ বিশ্বাস আছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ওপৰত তেওঁৰ সততাৰ ওপৰত তেওঁ অন্তত ন্যায়িক ব্যৱস্থা এটা কৰিব অতি শীঘ্ৰে নহ'লে বিকল্প ব্যৱস্থা এটা কৰিব যাতে আমি কাম কৰি আত্মসন্মান আৰু স্বাভিমানেৰে জীয়াই থাকিব পাৰোঁ ধন্যবাদ জয় অসম